মৰ্ম পৰীক্ষাৰ্থীসকল, আজি স্পেচিয়েল টেট হৈ গ'ল। তো স্পেচিয়েল টেটৰ কুৱেশ্যনখিনি মই যদিও পোৱা নাই, মই কিছুমান কেণ্ডিডেটছক ফোন মাৰি সিহঁতৰ পৰা কিছু তথ্য মই সংগ্ৰহ কৰিছিলোঁ। কিছুমান কুৱেশ্যন সিহঁতে ক'ব পাৰিছে, তো মই থুলমূলকৈ 10-12টা কুৱেশ্যন মই ৰেডি কৰিব পাৰিছোঁ। যদিও অপশ্যনবিলাক পৰা নাই, তথাপি মই 10-12টা কুৱেশ্যন থুলমূলকৈ ৰেডি কৰিব পাৰিছোঁ আপোনালোকৰ মাজত। এইখিনি কুৱেশ্যন মই প্ৰথমতে আলোচনা কৰিম। তো আহক ডাইৰেক্ট বৰ্ডলৈ, যে আজি স্পেচিয়েল টেট 2021 কুৱেশ্যন ডিছকাশ্যন আহিছে। তো ইয়াত কুৱেশ্যন নম্বৰ 1ত চাব, পোনপটীয়াকৈ কুৱেশ্যনৰ ফালে গৈছোঁ, যে কুৱেশ্যন নম্বৰ 1, দুটা সংখ্যাৰ এলচিএম 36 আৰু এইচচিএফ 6, যদি এটা সংখ্যা 12 হয় আনটো সংখ্যা কিমান? ইমান সহজ প্ৰশ্ন, ইমান সহজ প্ৰশ্ন। আমি জানো যে এ পূৰণ বি, মই মোৰ ভিডিঅ'বিলাকত কৈছিলোঁ এ পূৰণ বি ইকুৱেল টু এইচ পূৰণ এল। এইটো এটা কি আছিলে, ৰিলেশ্যন আছিলে, যে সংখ্যা দুটাৰ পূৰণফল গহাও আৰু লহাগুৰ পূৰণফলৰ সমান। এতিয়া এটা সংখ্যা আমাক দিয়া হৈছে, কিমান দিয়া হৈছে, 12, এটা সংখ্যা 12, আনটো সংখ্যা বি, এইটো নাই। এইচ এফ কিমান দিয়া হৈছে, 6, এলচিএম কিমান দিয়া হৈছে, 36। তো বি যদি ৰাখি দিয়ে 6×36 ডিভাইডেড বাই 12, 36ত 3 times, 3×6 = 18। তো দেখ দেখ আনটো সংখ্যা কিমান হৈ যাব, 18 নিশ্চয় হৈ যাব। তো অপশ্যনবিলাক মই যিহেতু পোৱা নাই, আপোনালোকে অপশ্যনবিলাকত মিলাই চাব, 18 যিটো আছে সেইটো শুদ্ধ উত্তৰ। তাৰপিছত আহিব কুৱেশ্যন নম্বৰ 2। কুৱেশ্যন নম্বৰ 2ত কৈছে তলৰ কোনটো যমজ মৌলিক সংখ্যা। ইমান সহজ প্ৰশ্ন, যমজ মৌলিক সংখ্যা আপোনালোকে জানে কি আছিলে, যমজ মৌলিক সংখ্যা যে দুটা মৌলিক সংখ্যা হ'ব লাগিব, মাজত কেৱল মাত্ৰ এটা যৌগিক সংখ্যা থাকিব লাগিব, দুটা মৌলিক সংখ্যা মাজত কেৱল এটা যৌগিক সংখ্যা। এতিয়া চাবচোন 2, 3 মাজত দেখোন যৌগিক এটাও নাই, চ' এইটো উত্তৰ নহ'ব। 11, 15 মাজত যৌগিক কেইবাটাও আছে, তো এইটো নহ'ব, এটা যৌগিক থাকিব লাগিব। 29, 31 মৌলিক, 31 মৌলিক, তো এইটো শুদ্ধ উত্তৰ অট'মেটিক আহি আছে। 51, 53 নাহিব, 51 মৌলিক নহয়, 51 যেনেকৈ ধৰক 3×17 দুইটা ডিভাইড যাব, তো মৌলিক সংখ্যা হ'ব হ'লে মাত্ৰ দুটা উৎপাদক থাকিব লাগিব, তো 51ৰ উৎপাদক দুটাতকৈ বেছি, ই মৌলিক নহয়, দুইটা মৌলিক হ'ব লাগিব। যমজ মৌলিক সংখ্যাৰ কনচেপ্টটো হ'ল, যমজ মৌলিক সংখ্যা হ'বলৈ কি হ'ব লাগিব, দুয়োটা সংখ্যা মৌলিক সংখ্যা হ'বই লাগিব আৰু মাজত কেৱল মাত্ৰ এটা যৌগিক সংখ্যা থাকিব লাগিব। তো শুদ্ধ উত্তৰ কি আহি আছে, 29×31। তাৰপিছত তলৰ কোনবোৰ পৰস্পৰ মৌলিক সংখ্যা, দুইটা কনচেপ্টৰ পৰা প্ৰশ্ন আহিছে, দুইটাৰ পৰা আহিছে, যে তলৰ কোনযোৰ পৰস্পৰ মৌলিক সংখ্যা। এতিয়া পৰস্পৰ মৌলিক সংখ্যা আমি জানো সাধাৰণ উৎপাদক কেৱল এক থাকিব লাগিব, একৰ বাহিৰে আন কোনো সাধাৰণ উৎপাদক থাকিব নোৱাৰিব। তো আহক 15 আৰু 28 সাধাৰণ উৎপাদক, একৰ বাহিৰে আন কোনো, 3 নাযায় 5 নাযায়, চ' একৰ বাহিৰে আন কোনো নাই, শুদ্ধ উত্তৰ সেয়ে হ'ব। 10 আৰু 25 সাধাৰণ উৎপাদক, 1 আৰু 5, 21 আৰু 49 7ও আছে, 14 আৰু 16 2ও আছে, তো এইকেইটা এনচাৰ নহ'ব। তো শুদ্ধ উত্তৰ কি আহিব, 15 আৰু 28। নেক্সট কুৱেশ্যন নম্বৰ 4, যুগ্ম অথচ মৌলিক সংখ্যাটো কি? ইমান সহজ প্ৰশ্ন, জানি আপোনালোকে যুগ্ম এটাই মৌলিক সংখ্যা আছে, এইটো কি, 2। পৃথিৱীত যিমান মৌলিক সংখ্যা আছে তাৰে ভিতৰত মাত্ৰ এটা যুগ্ম, সেইটো কোন, 2। যুগ্ম অথচ মৌলিক সংখ্যাটো হ'ল কেৱল 2। তাৰপিছত কুৱেশ্যন নম্বৰ 5, যদি এটা সংখ্যাৰ 45% বঢ়ালে 174 হয়, তেন্তে সংখ্যাটো কিমান হ'ব? এনেকুৱা কুৱেশ্যন নিশ্চয় আপোনালোকৰ লগত মই আলোচনা কৰিছোঁ। তো মৰ্ম পৰীক্ষাৰ্থীসকল, মই ক'ব বিচাৰিছোঁ যে মই মোৰ ভিডিঅ'বিলাকত যিখিনি কুৱেশ্যন আলোচনা কৰিছোঁ, প্ৰায় মই দেখা পাইছোঁ 10-12টা কুৱেশ্যন প্ৰায় হুবহু কুৱেশ্যন আহিছে। মই আলোচনা কৰা কুৱেশ্যনৰ ভিতৰত প্ৰায় 10-12টা কুৱেশ্যন ডাইৰেক্ট আহিছে। তো আহক, যদি এটা সংখ্যাৰ 45% বঢ়ায়, সংখ্যাটো ধৰক এক্স, ইয়াৰ 45% বঢ়াব, তো 45/100, নিশ্চয় মই এইটো এনেকুৱা কুৱেশ্যন আলোচনা কৰিছিলোঁ, 30% বঢ়ালে 179 হয়, এনেকুৱা কুৱেশ্যন আলোচনা কৰিছিলোঁ। তো এক্স সংখ্যাটো, এতিয়া এক্সৰ বৃদ্ধি কৰিব লাগে, 45% কৰিলে 174 হয়। তো চাব, ইয়াত যদি আপুনি কি কৰে, যে এক্স প্লাছ, এইটো ডাইৰেক্ট কৰি দিওঁ তলত, 100×100×100 আৰু 45×145x = 174। তো আপুনি কি কৰিব, 145x ৰাখি দিয়ক, 174 দুটা জিৰো তাত গুচি যাব, এক্স ৰাখি দিয়ক, 174 দুটা জিৰো ডিভাইডেড বাই 145, এতিয়া কটাকটি কৰি দিব পাৰে, তো 5ৰে কাটি দিব পাৰে, 5×14 কেইবাৰ, 2 বাৰ, থাকিল 4, 4×45 কেইবাৰ, 9 বাৰ, 5×17 কেইবাৰ, 3 বাৰ, 3×5 = 15, 16×17 2 থাকিল, 24×4 বাৰ, 5×4 = 20, থাকিল 4, 44×8 বাৰ, 0। তো 29, 348ত কেইবাৰ যাব, 29
348 টো ডাইৰেক্ট কিমান বাৰ যায় 12 বাৰ এটা জিৰো দি দিওক সো x ৰ মান কিমান আহিল 120 তো 120 সংখ্যাটোক যদি আপুনি 45% বঢ়াই তেতিয়া হলো 174 হ'ব তো ইয়াৰ শুদ্ধ উত্তৰ কি আহিব 120 ইয়াৰ শুদ্ধ উত্তৰ আহিব 120 তো 120 আহিল শুদ্ধ উত্তৰ নেক্সট কুৱেশ্চন নম্বৰ 6 আহিব কুৱেশ্চন নম্বৰ 6 কৈছে তলৰ কোনটো নিখুত সংখ্যা তো নিখুত সংখ্যাৰ বিষয়ে আপোনালোকৰ অলপ ধাৰণা থকাৰ প্ৰয়োজন আছে নিখুত সংখ্যা কোনবিলাক অলপ চাব যে নিখুত সংখ্যাৰ ডেফিনেশ্যনটো মই দিছোঁ পাৰফেক্ট নাম্বাৰ বুলি কোৱা হয় নিখুত সংখ্যা পাৰফেক্ট নাম্বাৰ চাব ইয়াৰ ডেফিনেশ্যনটো হ'ল যে এনেকুৱা এটা সংখ্যা যি সংখ্যাবোৰ তেওঁ বাদ দি বাকী যিখিনি উৎপাদক আছে সেই উৎপাদকখিনি যোগ কৰিলে সংখ্যাটোৱে পোৱা যায় যেনেকৈ ধৰক 6 এতিয়া 6 ৰ উৎপাদক কি কি আছে এটা আছে 1 এটা আছে 2 এটা আছে 3 তাৰ পিছত 6 নিজেও আছে 6 আমাক নালাগে 1 যোগ 2 যোগ 3 ইকুৱেল টু কিমান হৈ গ'ল 6 হৈ গ'ল তো 6 এটা পাৰফেক্ট নাম্বাৰ তো এনেকৈ 28 যদি চাই 28 তো 28 ৰ 1 28 ৰ উৎপাদক হয় 2 ও হয় 3 নহয় 4 হয় 4 যোগ কৰক 5 নহয় 6 নহয় 7 হয় তাৰ পিছত যোগ 8 নহয় 9 নহয় একেবাৰে 14 হয় আৰু এটা কিমান আছে 28 নিজে আছে আমি নলওঁ তো চাব 1 যোগ 2 3 3 আৰু 4 7 7 হাতে 14 14 আৰু 14 28 তো এই 6 28 এইবিলাক কি সংখ্যা পাৰফেক্ট সংখ্যা আৰু এনেকুৱা পাৰফেক্ট সংখ্যা চাওঁ উত্তৰ 108 28 তো বি নম্বৰ শুদ্ধ উত্তৰ আছে 28 তো মনত ৰাখিব পাৰফেক্ট সংখ্যা কোনবিলাক যিবিলাক সংখ্যাৰ উৎপাদকবিলাক যোগ কৰিলে সংখ্যাটোৱে পোৱা যায় সেই উৎপাদকবোৰ নিজেই যে নিজৰ উৎপাদক সেইটো বাদ দি যেনেকৈ 6 ৰ ক্ষেত্ৰত উৎপাদক 1 2 3 আৰু 6 আছে 6 আমি ধৰিব নালাগে 1 2 আৰু 3 সংখ্যাটোৰ তলত যিমানবোৰ উৎপাদক থাকিব সেইকেইটা যোগ কৰিলে যদি সংখ্যাটো পোৱা যায় তেতিয়াহ'লে সি কি হ'ব নিশ্চয়কৈ পাৰফেক্ট নাম্বাৰ হ'ব 1 ৰ তলত পাৰফেক্ট নাম্বাৰ এই দুটাই আছে 6 এণ্ড 28 আৰু যদি চাব বিচাৰে 496 1000ৰ তলত আৰু এটা পাৰফেক্ট নাম্বাৰ 496 আপুনি উৎপাদক লৈ যদি যোগ কৰে তেতিয়া 496 পাই যাব তাৰপিছত আৰু এটা আছে 8128 তো 8128 এইটো 10,000ৰ তলত এটা পাৰফেক্ট নাম্বাৰ তো এইকেইটা যদি মনত ৰাখে 6 28 496 8 128 তো এই সংখ্যাবিলাকক কি বুলি কোৱা হয় পাৰফেক্ট নাম্বাৰ বুলি কোৱা হয় তো নেক্সট চাব নেক্সট কুৱেশ্যন নম্বৰ 7 কুৱেশ্যন নম্বৰ 7ত অতি সহজ এটা প্ৰশ্ন যে 21, 22, 112 সংখ্যাটো ইয়াত কেইটামান ছিষ্টেম দেখাইছে ইণ্টাৰনেশ্যনেল ৰোমান হিন্দু এৰাবিক আৰু বাইনাৰী ছিষ্টেম তো অতি সহজ প্ৰশ্ন এটা মই মোৰ স্থানীয় মান আৰু নিজা মান এই ভিডিঅ'টোত মই ধুনীয়াকৈ কথাখিনি বুজাই দিছিলোঁ যে ইণ্ডিয়ান ছিষ্টেমত ইণ্ডিয়ান ছিষ্টেমটোৰ আৰু এটা নাম সেই কথাটো আপোনালোকক কৈ থৈছোঁ হিন্দু এৰাবিক বা হিন্দু এৰাবিয়ান ছিষ্টেম বুলিও কোৱা হয় আমাৰ যিটো ইণ্ডিয়ান ছিষ্টেম সেই ইণ্ডিয়ান ছিষ্টেমটোক হিন্দু এৰাবিয়ান ছিষ্টেম বুলি কোৱা হয় তো ইণ্ডিয়ান ছিষ্টেমত মই কি দেখাইছিলোঁ যে প্ৰথমটো তিনিটা এৰি বাকীবিলাক দুটা দুটা এৰি কমা দিব লাগে আৰু ইণ্টাৰনেশ্যনেল ছিষ্টেমত কি আছিল প্ৰত্যেকটোৱে তিনিটা তিনিটা এৰি কমা দিব লাগে ইয়াত কি আছে যে প্ৰথমতে তিনিটা এৰি আছে তাৰপিছত দুটা এৰি দুটা এৰি আছে তো স্পষ্টকৈ কি ধৰা পৰিলে যে প্ৰথমত তিনিটা তাৰপিছত দুটা দুটা কোন ছিষ্টেমত হয় আমাৰ ইণ্ডিয়ান ছিষ্টেমত হয় আৰু ইণ্ডিয়ান ছিষ্টেমটোৰ নাম কি হিন্দু এৰাবিক ছিষ্টেম তো শুদ্ধ উত্তৰ হিন্দু এৰাবিক ছিষ্টেমটো হ'ব তাৰপিছত কুৱেশ্যন নম্বৰ 8 লৈ আহক 5:40 বজাত ঘণ্টা আৰু মিনিট কাটাডালৰ মাজৰ কোনটো কিমান হ'ব তো ইয়াৰ বাবে আপোনালোকে সূত্ৰটো জানে যে 30h - 11/2 × m এইটো সূত্ৰত বহাই দিয়ক তো 30 × h-ৰ মান কিমান আছে 5 ঘণ্টা কিমান আছে ইয়াত 5 ঘণ্টা আছে −11/2 × মিনিট কিমান আছে 40 আছে 40 তো 5 × 3 = 15 হৈ গ'ল 2 40ত কেইবাৰ 20 বাৰ 2 11 × 22 = 220 তো 150ৰ পৰা 220 বাদ দিয়ক 50 আৰু 20 = 70 −70° আহিল তো মাইনাছটো যিহেতু জানি আপোনালোকে যদি এই কেলকুলেশ্যনটোত নেগেটিভ আহে মাইনাছ আহে তেতিয়াহ'লে মাইনাছটো বাদ দিব লাগে তো শুদ্ধ উত্তৰ কিমান আহিব 70° ইয়াৰ শুদ্ধ উত্তৰ আহিব তাৰপিছত আহক কুৱেশ্যন নম্বৰ 9 অমিল কোনটো অমিল সুধিছে চাব এইটো একো কৰিব লগা নাই মাত্ৰ আপোনালোকে কুৱেশ্যনটো চাই উত্তৰটো দিব পাৰিব 11, 31, 71, 91 গোটেইকেইটা 1 থকা ইয়াত অমিল কোনটো অমিল সুধিছে চাবচোন 11ৰ ধৰ্ম কি 11 এটা মৌলিক সংখ্যা হয় অযুগ্ম হয় 31 মৌলিক হয় অযুগ্ম হয় 71 ইও মৌলিক হয় অযুগ্ম হয় 91 অযুগ্ম হয় কিন্তু মৌলিক নহয় হাতেৰে ডিভিজিবলি 91টো হাতেৰে হৰণ যায় তো হাতেৰে যদি হৰণ যায় ই মৌলিক হ'ব নোৱাৰে দেখা গ'ল এই তিনিওটা সংখ্যা মৌলিক কিন্তু ডি নম্বৰটো মৌলিক নহয়
তো অমিল কোনটো আহি গল ডি নম্বৰ 91 শুদ্ধ উত্তৰ নেক্সট আৰু এটা কুৱেশ্চন লৈ আছো 10 কুৱেশ্চন নম্বৰ 10 চাব 3 4 7 11 18 29 তাৰ পিছত কি হ'ব যদি আপুনি ডিফারেন্স চাই 3 এক ডিফারেন্স হৈছে ইয়াত আকৌ 3 হৈছে 1 3 এটো পাস হ'ব লাগিছিল পাস হোৱা নাই তো এটো নিয়মত নহ'ব পৰিব তো সাউক আপুনি যেতিয়া চাব এনে কৈ 3 4 7 চাবছোন 3 যোগ 4 7 হল 4 যোগ 7 11 হল মিলি আছে 7 যোগ 11 18 হল মিলি আছে 11 যোগ 18 29 29 হল তুতিয়া কৰ মিলি গল দেখা পাইছে প্ৰথম দুটা যোগ কৰি তৃতীয়টো পোৱা যায় তো ইয়াৰ এই দুটা যোগ কৰক এটো পাই যাব তো 9 আৰু 8 এ 17 ৰ 7 হাততে 1 2 1 3 হাতৰ কে 4 তো 47 উত্তৰ আহি আছে তো শুদ্ধ উত্তৰ কিমান হ'ব সি 47 মাত্ৰ দুটা দুটা যোগ কৰি তাৰ পৰৱৰ্তী সংখ্যাটো উলিয়াব হৈছে তাৰ পিছত আহিব 11 নম্বৰ কুৱেশ্চন যে তলৰ কোনটো শুদ্ধ সকলো মৌলিক সংখ্যাই অযুগ্ম কেনে কৈ দুই দেখোন যুগ্ম তেতিয়া হলে সকলো মৌলিক সংখ্যাই অযুগ্ম নহব এটো শুদ্ধ নহয় ভুল তাৰ পিছত সকলো স্বাভাবিক সংখ্যাই পূর্ণ সকলো স্বাভাবিক সংখ্যাই পূর্ণ সকলো স্বাভাবিক সংখ্যাই পূর্ণ হয় সকলো স্বাভাবিক সংখ্যাই পূর্ণ হয় তো শুদ্ধ উত্তৰ এটোৱে 1 মৌলিক 1 তো মৌলিক হব নোৱাৰে শূন্য স্বাভাবিক সংখ্যা নেভাৰ শূন্য স্বাভাবিক সংখ্যা নহয় তো শুদ্ধ উত্তৰ কি আহিল সকলো স্বাভাবিক সংখ্যাই পূর্ণ হয় কুৱেশ্চন নম্বৰ 12ত কুৱেশ্চনটো হল যে তলৰ কোনটো মৌলিক নহয় ইমান সহজ প্ৰশ্ন তো মৌলিক নহয় সুধিছে চাব 97 দেখ দেখ মৌলিক 87 মৌলিক নহয় 87 চাবচোন 87 কেনেকৈ মৌলিক 87 দেখোন 3 ডিভিজিবল 3 8ত কেইবাৰ 3 8ত দুইবাৰ থাকিল 2 27ত কেইবাৰ 9বাৰ দেখ দেখ উৎপাদক দুটাতকৈ বেছি আহি গ'ল তো 3 আৰু 29 3 29 গুণ 87 89 মৌলিক 79 মৌলিক এই তিনিওটা মৌলিক আছে আমাক সুধিছে মৌলিক নহয় তো শুদ্ধ উত্তৰ কি আহিব বি 87 মৌলিক নহয় ইয়াৰ উৎপাদক সংখ্যা দুটাতকৈ বেছি তাৰপিছত কৈছে এটা সংখ্যাৰ দুগুণ 340% এটা সংখ্যাৰ দুগুণ ধৰিছোঁ সংখ্যাটো এক্স দুগুণ ল'লে 2x এই 2x কাৰ সমান 300 40% তো 300 40% 40/100 তো চাব এটা জিৰো এইটো জিৰো এইটো জিৰো এইটো জিৰো কাটি দিয়ক তো 2x ইকুৱেল টু 3 × 4 = 12 এটা জিৰো আছে দি দিলোঁ এক্স ৰাখি দিয়ক 120/2 ইকুৱেল টু 60 তো শুদ্ধ উত্তৰ কি আহিব ইয়াৰ 13 নম্বৰটো শুদ্ধ উত্তৰ আহিব 60 যে এটা সংখ্যাৰ দুগুণ 340% এটা সংখ্যাৰ দুগুণ 340% তেতিয়াহ'লে এক্সৰ মান কি আহি গ'ল 60 তো শুদ্ধ উত্তৰ ইয়াৰ 60 আহিব অপশ্যনবিলাক যিহেতু মই পোৱা নাছিলোঁ তো অপশ্যনবিলাক মই লিখা নাই যিকেইটাৰ পাইছিলোঁ মই সেইকেইটা লিখিছিলোঁ তাৰপিছত আহক কুৱেশ্যন নম্বৰ 14 যে এটা চতুৰ্ভুজৰ কৰ্ণ দুডাল লম্বভাৱে সমদ্বিখণ্ডিত হয় চতুৰ্ভুজটো কি হ'ব সকলোৱে জানে আপোনালোকে অতি সহজ মই বাৰ বাৰ মোৰ ভিডিঅ'বিলাকত এই কথাটো আনিছিলোঁ যে চতুৰ্ভুজ কেইটাৰ ভিতৰত কৰ্ণ দুটাৰ মেইন ধৰ্মটো লম্বভাৱে সমদ্বিখণ্ডিত হোৱা চতুৰ্ভুজটো কি আছিলে ৰম্বাছ আছিলে নিশ্চয় তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব যে ৰম্বাছ ইয়াৰ শুদ্ধ উত্তৰ আহিব যে চতুৰ্ভুজবিলাকৰ ভিতৰত কৰ্ণ দুডাল লম্বভাৱে সমদ্বিখণ্ডিত হ'লে সেই চতুৰ্ভুজটো কি হয় ৰম্বাছ হয় তো ইয়াত এটা কুৱেশ্যন অলপ আগতে মই কি কৈছিলোঁ যে সংখ্যাটো কিমান যে এটা সংখ্যাৰ দুগুণ 340% হ'লে সংখ্যাটো মই কিমান আনিছিলোঁ কিমান পাইছিলোঁ 60 পাইছিলোঁ কিন্তু কুৱেশ্যনটো এইটো সোধা নাছিলে কুৱেশ্যনটো সুধিছিলে আধা কিমান হ'ব তো আধা দেখ দেখ কিমান হ'ব 30 আহিব ইয়াৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 15 চাব যে এ বি চি এ ক্ৰমে প্লাছ মাইনাছ আৰু যদি পূৰণ বুজায় তেতিয়াহ'লে এইখিনিৰ মান কিমান হ'ব আমি পাতি দিলেই হৈ যাব বদমাছটো প্ৰয়োগ কৰিলে যেনেকৈ কি আছে 5 আছে তাৰপিছত চি আছে চি মানে দেখ দেখ পূৰণ 5 পূৰণ 4 আছে 4 উইদিন ব্ৰেকেট আছে এইটো তাৰপিছত স্কুৱাৰ বন্ধনীটো আছে তাৰপিছত কি আছে এ এ মানে প্লাছ এ মানে প্লাছ তাৰপিছত আকৌ 7 বি মানে কিমান বি মানে মাইনাছ 2 এইটো ব্ৰেকেট ক্লোজ হৈ গ'ল তাৰপিছত চি 5 চি মানে পূৰণ পূৰণ কিমান হ'ব 5 তো এইখিনি কেলকুলেশ্যন কৰিলে মানটো আহি যাব তো চাব এইটো ব্ৰেকেট থাকক 5 × 4 = কিমান 20 তাৰপিছত প্লাছ 7 × 2 গ'লে কিমান থাকিব 5 এইটো ব্ৰেকেট দিবও পাৰে নিদিবও পাৰে কাৰণ প্লাছে কোনো পৰিৱৰ্তন নকৰে তো ইনটো কি আছে ইনটো কিমান আছে 5 এই 20 আৰু 5 যোগ কৰি দিলে কিমান হ'ব 25 ইনটো কি আছে 5 এইটো ব্ৰেকেট দিব পাৰে নিদিব পাৰে 25 × 5 কিমান 125 তো ইয়াৰ শুদ্ধ উত্তৰটো 125 আহিব তো যিকেইটা অপশ্যন আছিলে তাৰে ভিতৰত 125 আছেনে আপোনালোকে চাই ল'ব নিশ্চয় 125 ইয়াৰ শুদ্ধ উত্তৰ হ'ব তো তাৰপিছত আহিব কুৱেশ্যন নম্বৰ 16 যদি 8 cm আৰু 4 cm বাহুৰ এটা
আয়তৰ কালি কি কৈছে আয়তৰ কালি এটা বৰ্গক্ষেত্ৰৰ কালিৰ দুগুণ তো বৰ্গক্ষেত্ৰৰ কালিৰ দুগুণ কৈছে যে বৰ্গৰ কালি কি কৈছে বৰ্গৰ কালিৰ দুগুণ কৈছে কাৰ কালি আয়তৰ কালি এটো কনসেপ্ট যে বৰ্গৰ কালিৰ দুগুণ কাৰ সমান আয়তৰ কালিৰ সমান তো ইফালে আহিব যে আয়তৰ কালিৰ কাৰণে আয়তৰ বাহু দুটা দিয়া আছে 8 আৰু 4 তো লিখি দিওক ইয়াত 8 পূৰণ 4 আয়তৰ কালি হুত জানে আপোনালোকে দিক পূৰণ প্ৰস্থ তো বাহু দুটা দিয়া আছে পূৰণ কৰি দিওক 8 4 গুণ কিমান হৈ গল 32 হৈ গল এই দুই পূৰণ হৈ আছে হুপাল লৈ যাক তো বৰ্গৰ কালি কিমান আহি গল বৰ্গৰ কালি ইকুৱেল টু 32 by 2 equal to 16. Borgor kali hai gol 16. Borgor kali hutro ki bahu square equal to 16. To bahu rakhi diok square jai root over hobo. Hullor borgopol kiman hibo? Chari. To ama khudi se borgo khetro tur bahur dik kiman. Borgo khetro tur bahur dik kiman ahi ase? 4 cm. To huddo uttor tu 4 cm. Yar option mila kamin loge sai lobo. 4 cm jitu hibo etu huddo uttor. তার পিছত কুয়েশ্চন নাম্বার 17 যেটা আয়তৰ কালি ৰম্বাসৰ কালিৰ দুগুণ একেনিছেনা জ্যামিতিৰ পৰা যিকেটা কুয়েশ্চন আহিছে সব কম্বাইন কুয়েশ্চন আৰু মই মোৰ ভিডিঅ' বিলাকত আপোনালোকক কৈছিলোঁ যে নিশ্চয়কৈ জ্যামিতিৰ ওপৰত কম্বাইন কুয়েশ্চন আহাৰ চান্স বেছি থাকে তো এটা আয়তৰ কালি ৰম্বাসৰ কালিৰ দুগুণ কি কৈছে যে আয়তৰ কালি ৰম্বাসৰ কালিৰ দুগুণ 2 ইনটু ৰম্বাসৰ কালি এটো আমাক দিয়া আছে যে আয়তৰ কালি 2 ইনটু ৰম্বাসৰ কালি তাৰপিছত কৈছে ৰম্বাসৰ কৰ্ণ দুডাল 7 আৰু 8 সেমিৰ তো আহিব ইয়াত ৰম্বাসৰ কৰ্ণ দুডাল ৰম্বাসৰ কালি সূত্ৰ কক হাফ ইনটু কৰ্ণ দুডালৰ পূৰণফল কৰ্ণ দুডাল কোন কোন আছে এটা আছে আপোনাৰ 7 সেমিৰ এটা আছে 8 সেমিৰ তো 7 ইনটু 8 লগাই দিওক এই দুই কেনসেল 7 8 গুণ কিমান থাকিল 56 তো আয়তৰ কালি কিমান হৈ গল 56 তো আমাক কি হুদিছে আয়তৰ কালি কিমান হ'ব তো আয়তৰ কালি যেহেতু ৰম্বাসৰ কালিৰ দুগুণ তো আমি কিমান পালো 56 পালো তো 56 সেমিৰ স্কোৱাৰ ইয়াৰ শুদ্ধ উত্তৰটো আহি যাব তো অপচন বিলাক আপোনালোকে চাই লব মামা পৰীক্ষাৰ্থীসকল আপোনালোকৰ মাজত মই আজি হৈ যোৱা স্পেশাল টেটৰ কেইটামান কুৱেশ্চন মই কালেকচন কৰি আপোনালোকৰ মাজত আলোচনা কৰিলোঁ নিশ্চয়কৈ আপোনালোকে কুৱেশ্চনখিনি বুজি পাইছে আৰু যিকেইটা ৰৈ গ'ল দুই এদিনৰ ভিতৰত হয়তো মই আৰু বাকী কুৱেশ্চনখিনি পাই যাম তো সম্পূৰ্ণৰূপে গোটেইকেইটা কুৱেশ্চন আপোনালোকৰ লগত মই আলোচনা কৰিম আৰু ইয়াৰ লগত ৰিলেচন থকা মই অন্যান্য কথাবোৰো আলোচনা নিশ্চয়কৈ কৰিম আৰু ভিডিঅ'টোৰ পৰা আপোনালোকৰ বহুত লাভ হ'ব বুলি মই আশা ৰাখিলোঁ আৰু আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ ধন্যবাদ